নমস্কাৰ আৰম্ভ কৰিছে দুটা সংবাদ অবহেখত জবনিকা পৰিলে এক ৰহস্য ঘন নাটকৰ ঢোকাখানাৰ মুণ্ডহীন মৃতদেহ ৰহস্য ফাদিল মুণ্ডহীন মৃতদেহটো সুনীল গগৈ নহয় মৃতদেহটো ৰাজমিস্ত্ৰী জাহাঙ্গীৰ হুছেইনৰ বুলি নিশ্চিত জাহাঙ্গীৰৰ ভাতৃৰ সৈতে মিলিছে মৃতদেহৰ ডি এন এ ধুবুৰীত ঘৰ মৃত জাহাঙ্গীৰ হুছেইনৰ ঠিকাদাৰ সুনীল গগৈৰ অধীনৰ জলজীৱন আঁচনিৰ ৰাজমিস্ত্ৰীৰ কাম কৰিছিল জাহাঙ্গীৰে সুনীল গগৈৰ পৰা 5 লাখ টকা পাবলৈ আছিল বুলি দাবী জাহাঙ্গীৰৰ পত্নীৰ আনকি নিৰ্বাচন আৰু ঈদতো জাহাঙ্গীৰক ঘৰলৈ আহিবলৈ দিয়া নাছিল সুনীলে ইফালে সুনীল গগৈৰ পত্নীয়ে মিথ্যাচৰ আশ্ৰয় লোৱাৰ লগতে এক নাটক ৰচনা কৰিছিল বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে আৰক্ষী অধীক্ষকগৰাকীয়ে আৰক্ষী অধীক্ষকৰ সংবাদমেলত এক ৰহস্য ফাদিল হ'ল যদিও আন এক গভীৰ ৰহস্যৰ মাজত সোমাই পৰিল সুনীল গগৈ আৰু তেওঁৰ পত্নী মুণ্ডহীন মৃতদেহটো জাহাঙ্গীৰৰ বুলি প্ৰমাণিত হোৱাৰ পিছত প্ৰশ্ন উঠিছে ক'ত গ'ল সুনীল গগৈ কোনে হত্যা কৰিলে জাহাঙ্গীৰক সুনীল গগৈ জীৱিত আছে নে আত্মগোপন কৰি আছে ৰহস্য উদ্ঘাটনৰ বাবে আৰক্ষী আৰম্ভ কৰিব আন এক নতুন তদন্ত এই ঘটনাৰ কিছুদিন পূৰ্বে গোপনে নতুন নম্বৰ লৈছিল সুনীলে নতুনকৈ আৰম্ভ কৰিছে জীৱন বীমা মৃত্যুৰ নাটক ৰচি জীৱন বীমাৰ 41 লাখ টকা উলিওৱাৰ কৌশল ৰচনা কৰিছিল নেকি সুনীলে পত্নীৰ সহযোগত কৰিছিল নেকি এই পৰিকল্পনা এনেবোৰ প্ৰশ্ন সৃষ্টি কৰিছে চৰ্চাৰ পত্নীৰ মৃত্যুৰ কেই মুহূৰ্তমানৰ পিছতে গৃহ সচিবৰ আত্মহত্যা নেম কেয়াৰ হস্পিটেলত আত্মহত্যা শিলাদিত্য চেতিয়াৰ পত্নীৰ মৃতদেহৰ কাষত আত্মহত্যা গৃহ সচিব শিলাদিত্য চেতিয়াৰ আই চি ইউতে মূৰতে গুলিয়াই চেতিয়াৰ আত্মহন চিকিৎসাধীন অৱস্থাত মঙলবাৰে মৃত্যু হৈছিল চেতিয়াৰ পত্নীৰ দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল চেতিয়াৰ পত্নী বিয়লি 4:32 আত্মহত্যা কৰে শিলাদিত্য চেতিয়াই ছাৰ্ভিচ পিষ্টলেৰে মূৰত গুলিয়াই আত্মহত্যা আই পি এছ বিষয়াগৰাকীৰ পত্নীৰ অসুস্থতাৰ বাবে দীঘলীয়া ছুটীত আছিল চেতিয়া সন্তানহীন আছিল প্ৰয়াত চেতিয়া দম্পতি তিনিচুকীয়া নলবাৰী বৰপেটা গোলাঘাটৰ আৰক্ষী অধীক্ষক আছিল চেতিয়া প্ৰাক্তন ডি আই জি প্ৰয়াত প্ৰমোদ চেতিয়াৰ পুত্ৰ আছিল শিলাদিত্য 2005 চনত ইংৰাজীৰ প্ৰবক্তা আছিল চেতিয়া 2009 চনৰ বেটছৰ আই পি এছ আছিল শিলাদিত্য চেতিয়া কেইবাখনো জিলাৰ এছ পিৰ দায়িত্বটো আছিল চেতিয়া শিলাদিত্য চেতিয়া ফৰ্থ এ পি বি এনৰো কামাণ্ডেণ্ট আছিল ডি আই জি হৈ থাকোঁতে গৃহ সচিব হিচাপে কৰিছিল বদলি একেৰাহে তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰীৰ পৰা শপত লোৱাৰ পিছত প্ৰথমবাৰলৈ বাৰাণসীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বাৰাণসীত উপস্থিত হৈ বিশাল জনসভা সম্বোধন কৰি বাৰাণসীৰ ভোটাৰ ৰাইজক কৃতজ্ঞতা জনালে প্ৰধানমন্ত্ৰীয়ে বাৰাণসীৰ ভ্ৰমণৰ সময়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ 9,26,00,000 কৃষকৰ বেংক একাউণ্টত ভাৰ্চুৱেলি ট্ৰান্সফাৰ কৰে 20,000 কোটি টকা বিশাল ৰোড শ্বৰ পিছতে দশমেথ ঘাটত প্ৰধানমন্ত্ৰীয়ে কৰিলে গংগা আৰতি অসম মন্ত্ৰীসভাৰ দপ্তৰৰ সাল সলনি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ দপ্তৰ সলনি কেশৱ মহন্তক পৰিবহণ বিভাগৰ দায়িত্ব মীন আবকাৰী বিজ্ঞান প্ৰযুক্তি বিভাগৰো দায়িত্ব লগতে তথ্য প্ৰযুক্তি জলবায়ু পৰিৱৰ্তন তাৰ দায়িত্ব দিয়া হৈছে কেশৱ মহন্তক স্বাস্থ্য বিভাগ নিজৰ হাতলৈ নিলে মুখ্যমন্ত্ৰীয়ে বিধায়ক পদ ত্যাগ কৰি আৱেগিক হৈ পৰিল বিজেপিৰ জ্যেষ্ঠ নেতা ৰঞ্জিত দত্ত মঙলবাৰে বিধানসভাৰ কৰ্তৃপক্ষৰ হাতত অৰ্পণ কৰিলে পদত্যাগ পত্ৰ শোণিতপুৰ লোকসভা সমষ্টিৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছে ৰঞ্জিত দত্ত ভৱিষ্যতে বিহালীৰ উপ নিৰ্বাচনত তেওঁৰ দৰে এগৰাকী বিধায়ক লাগে বুলি ক'লে সাংসদ ৰঞ্জিত দত্ত লগতে বিহালীৰ উপ নিৰ্বাচনত পল্লৱ ভূষণ দাস প্ৰাৰ্থী হ'ব নে নহয় সেয়া দলৰ নেতৃত্বহে সিদ্ধান্ত ল'ব বুলি কয় সাংসদগৰাকীয়ে উপ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব ভূপেন বৰাই বিহালী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ভূপেন বৰা দলে সেউজ সংকট দিলেই খেলিব নিৰ্বাচন ৰঞ্জিত দত্ত সাংসদ হোৱাৰ পিছতে খালী হৈ আছে বিহালী বিধানসভা সমষ্টি মীৰা বৰঠাকুৰৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা ল'ব প্ৰদেশ কংগ্ৰেছে দলৰ অনুশাসন ভংগ কৰাৰ বাবে মীৰা বৰঠাকুৰৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ ল'ব বুলি ক'লে এ পি চি চিৰ সভাপতি ভূপেন বৰাই দলৰ ভিতৰৰ কথা বাহিৰত প্ৰকাশ কৰিলে নেতৃত্ব হাত সাপতি বহি নাথাকে বুলি হুংকাৰ ভূপেন বৰাৰ ৰকিবুল হুছেইন সাংসদ নিৰ্বাচিত হোৱাৰ পিছতে সম্প্ৰতি বিধায়ক শূন্য হৈ পৰিছে চামগুৰি সমষ্টি বিধায়ক শূন্য চামগুৰিত এতিয়া ৰাইজক শাসক পক্ষই শোষণ কৰাৰ অভিযোগ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইনৰ শাসক পক্ষৰ একাংশৰ ছত্ৰ ছায়াত চামগুৰিত ড্ৰাগছ আৰু মদৰ প্ৰকোপ বৃদ্ধি হোৱাৰ অভিযোগ আনিলে প্ৰাক্তন বিধায়কগৰাকীয়ে চামগুৰি সমষ্টিত উপ নিৰ্বাচনৰ কুচকাৱাজ চলাৰ সময়ছোৱাতেই সাংসদ ৰকিবুলে নিজৰ পুত্ৰ তানজিল হুছেইনক টিকটৰ দাবীদাৰ কৰি সমষ্টিটোৰ পৰিয়ালকেন্দ্ৰিক ৰাজনীতি চলোৱাৰ অভিযোগ উত্থাপন হৈছে কিন্তু ৰকিবুলৰ প্ৰত্যুত্তৰ মোৰ দ্বাৰাই এন এছ ৱাই কৰি ঘূৰি ফুৰিছে ৰাইজে চামগুৰি টিকট দিব বিচাৰিলে সেয়া পৰিয়ালকেন্দ্ৰিক ৰাজনীতি হোৱাৰ প্ৰশ্নই নুঠে এন আৰ চি সম্পৰ্কে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ পত্ৰ এন আৰ চিৰ প্ৰাক্তন সমন্বয়ক হিতেশ দেৱশৰ্মাৰ অসমৰ অবৈধ অনুপ্ৰৱেশকাৰীৰ জ্বলন্ত সমস্যা সন্দৰ্ভত ব্যাখ্যা আগবঢ়াই তেওঁ উল্লেখ কৰে যে এন আৰ চিৰ প্ৰচলনে এই সমস্যাৰ সমাধান আনিব বুলি বহুতে আশা কৰিছিল কিন্তু মূৰকত এই সমগ্ৰ প্ৰক্ৰিয়াটোৱে মুখ থেকেচা খোৱা বুলি আক্ষেপ প্ৰকাশ কৰিলে শৰ্মাই এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়াৰ প্ৰথমজন ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেৰাৰ কাৰ্যকালত হোৱা খেলি মেলিৰ বাবেই এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়াটো বিপথে গতি কৰিছে এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ নহওঁতে ডেপুটেশ্যনত প্ৰতীক হাজেৰা ভূপাললৈ যোৱাৰ পিছত শৰ্মাই ৰাজ্যিক সমন্বয়কৰ পদত অধিষ্ঠিত হৈছিল
প্ৰধানমন্ত্ৰীলৈ দিয়া পত্ৰখনৰ শৰ্মাই উল্লেখ কৰে যে একমাত্ৰ হাজিৰাৰ আমোলত হোৱা খেলিমেলিৰ বাবে লাখ লাখ সন্দেহজনক নাগৰিকৰ নাম এনআৰচিত অন্তৰ্ভুক্ত কৰা হৈছিল ইয়াৰ বিপৰীতে বহু থলুৱা লোকৰ নাম অন্তৰ্ভুক্ত হোৱা নাছিল এনআৰচিত লগতে হাজিৰাৰ আমোলত চূড়ান্তভাৱে বিত্তীয় খেলিমেলি হোৱাৰ কথা উল্লেখ কৰিছে প্ৰধানমন্ত্ৰীলৈ লিখা পত্ৰখনত বছৰটোৰ দ্বিতীয় বানপানীৰ কবলত পৰিল কৰিমগঞ্জ জিলা জিলাখনৰ তিনিখন নৈ কুশিয়াৰা লংগাই আৰু চিংলাৰ জলস্তৰ ভয়ংকৰভাৱে বৃদ্ধি পাইছে বিশেষকৈ লংগাই নৈৰ বাঢ়নি পানীয়ে জিলাৰ বহু অঞ্চল প্লাৱিত কৰি পেলাইছে নেৰানেপৰাকৈ হোৱা বৰষুণত মেঘালয়ৰ পৰা নামি অহা পানীয়ে গোৱালপাৰাৰ প্ৰতিখন নৈ উপনৈ উফন্দি উঠিছে দুধ নৈত হঠাতে বৃদ্ধি পাইছে জলস্তৰ নৈত পানীৰ পৰিমাণ বৃদ্ধি হোৱাত শংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ ধাৰাষাৰ বৰষুণৰ ফলত উত্তৰ গুৱাহাটীৰ কৃত্ৰিম বানী লৈছে ভয়াৱহ ৰূপ নগৰৰ অধিকাংশ পথ পানী ডুব যোৱাৰ লগতে আৱাসিক অঞ্চলো জলমগ্ন হৈছে বিগত কেইবাদিনো বহু পৰিয়াল পানীৰ মাজতে আবদ্ধ হৈ আছে নেৰানেপৰা বৰষুণৰ বাবে নিশাৰে পৰা ন ন অঞ্চল পানীত প্লাৱিত হৈছে গহপুৰত বানৰ তাণ্ডৱ মধ্য চক্ৰঙৰ বাঢ়নী পানী উটুৱাই নিলে পকী দলং বাঢ়নী পানী জলমগ্ন গহপুৰ নগৰ এক নং ৱাৰ্ড অঞ্চলবাসী সতৰ্কবাণী আৰক্ষী প্ৰশাসনক গহপুৰৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিলে বিশ্বনাথৰ উপায়ুক্ত ডঃ নিহা য়াদৱে প্ৰাকৃতিক দুৰ্যোগত হোৱা সকলো ধৰণৰ পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ সাজু প্ৰশাসন বানপীড়িত এলেকাত ৰিলিফ দিয়াৰ ব্যৱস্থাৰ আশ্বাস জিলা উপায়ুক্তৰ দ্বিতীয়টো বানৰ কবলত কামপুৰৰ বিভিন্ন অঞ্চল নেৰানেপাৰ বৰষুণ আৰু খাণ্ডং জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়াৰ ফলত এটা মাহতে দুবাৰকৈ কামপুৰ ৰাজচক্ৰ দহখন অধিক গাঁও বানৰ কবলত পৰিছে চংচকী বকুলগুৰি আৰু পতিয়াপামত ভগ্ন মথাউৰিৰে পানী সোমাই প্লাৱিত কৰিছে বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁও কামপুৰ যমুনামুখ চাংচকী কাৰ্বি আংলং সংযোগী পথৰ ওপৰেদি পানী বাগৰাৰ ফলত যাতায়াত ব্যাহত হৈ পৰিছে অৱশ্যে কোনো কোনো অঞ্চলত বান কিছু কমিছে যদিও বহু অঞ্চলত এতিয়াও কমা নাই বান যাৰ ফলস্বৰূপে বহু পৰিয়ালে বৰ্তমান বাসগৃহত পানী সোমোৱাৰ বাবে নিৰাপদ স্থানলৈ গতি কৰিছে আনহাতে খৰালিত শুই বহি কটোৱা জলসম্পদ বিভাগে মথাউৰি নিৰ্মাণৰ কাম সোমবাৰে কামপুৰৰ চংচকীত শুভাৰম্ভ কৰিছে বানৰ মাজত জলসম্পদ বিভাগে কেনেদৰে মথাউৰি নিৰ্মাণ কৰিব তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে ৰাইজে ৰাজ্যত হৈ থকা নেৰানেপাৰ বৰষুণৰ ফলত ঠাই ঠাই সৃষ্টি হৈছে বানৰ তাৰ মাজতে গাভৰু নদীৰ প্ৰবল ঢলে গড়মূৰত ছিঙিলে কৃষি বান্ধ বান্ধটো ছিঙাৰ ফলতে লখিমপুৰৰ লালুকত দহখনতকৈ অধিক গাঁও জলমগ্ন হৈ পৰিছে শোণিতপুৰৰ বৰচলাৰ ধীৰামুখত হাহাকাৰ পৰিস্থিতি ফেনে ফুটুকাৰে উফন্দি উঠিছে ধীৰাই নৈ ধীৰাই নৈৰ বাঢ়নী পানীয়ে কেইবাটাও পৰিয়ালৰ বাসগৃহও উটুৱাই নিছে লগতে এটা পথ নিশ্চিন্ন কৰিছে বাঢ়নী পানীয়ে লগতে খহনীয়াৰ ভয়ংকৰ ৰূপত দিগবিদি হেৰুৱাইছে নৈপৰীয়াসকলে ধাৰাষাৰ বৰষুণৰ মাজতে উত্তৰ গুৱাহাটীৰ বিভিন্ন প্ৰান্তত ভূমিস্খলন শ্ৰী শ্ৰী অশ্বক্লান্ত দেৱালয়ত খহি পৰিছে পাহাৰৰ প্ৰকাণ্ড শিল অশ্বক্লান্ত দেৱালয়ৰ কুৰ্ম জনাৰ্দন মন্দিৰৰ কাষতে এই ঘটনা সংঘটিত হৈছে উত্তৰ গুৱাহাটীৰ অশ্বক্লান্ত দেৱালয়ৰ কাষৰ জতাধৰ পাহাৰত ভূমিস্খলনৰ ঘটনা ভূমিস্খলনত তিনিটা পৰিয়ালৰ ঘৰ ক্ষতিগ্ৰস্ত হৈছে কথম্পি ৰখা পৰিছে তিনিটা পৰিয়ালৰে লোকসকল নেৰানেপৰাকৈ হোৱা বৰষুণৰ ফলত বিধ্বস্ত হৈ পৰিছে শিৱসাগৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ শিৱসাগৰ ভটিয়াপাৰ ৰূপহীমুখ চাউলকৰা ডিমুত বুৰণ ফাললৈ পৰিণত হৈছে ৰাষ্ট্ৰীয় ঘাইপথ ঠায়ে ঠায়ে দ গাঁত হৈ থকাৰ বাবে পথটোত বৰষুণৰ পানী জমা হোৱাত অধিক বিপদজনক হৈ পৰিছে যাতায়ত মানকাছৰত কৃত্ৰিম বানৰ সংহাৰী ৰূপ নেৰানেপৰাকৈ হোৱা বৰষুণৰ ফলত দক্ষিণ খালমৰা মানকাছৰ জিলাৰ বাট পথ বুৰ গৈছে বানত মানুলাপাৰ অঞ্চলত বহু লোকৰ ঘৰ দুৱাৰো বুৰ গৈছে বানত বিগত কেইবাদিনো ধৰি নেৰানেপৰা বৰষুণৰ ফলত অৰুণাচলতো ঠায়ে ঠায়ে সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা ভূমিস্খলনৰ ফলত ব্যাহত হৈ পৰিছে অৰুণাচলৰ 415 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বান্দৰদেৱা নিৰ্জুলিৰ যোগাযোগ ব্যৱস্থা ভূমিস্খলনত অৰুণাচলৰ 415 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথছোৱাৰ এটা অংশ ক্ষতিসাধন হৈ তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে এই পথছোৱাই দি যান বাহন চলাচল বন্ধ হৈ পৰা জনজীৱন ব্যাপক প্ৰভাৱ পৰিছে ইফালে মটৰচাইকেল আৰোহীসকলক বিকল্প পথেৰে সাৱধানতা অৱলম্বন কৰি অহা যোৱা কৰিবলৈ নিৰ্দেশ দিছে প্ৰশাসনে বৰষুণৰ ফলত অৰুণাচলৰ চিপুটা দৈমুখ পথত আবদ্ধ হৈ পৰিছে শ শ বাহন ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰ 17 জুনৰ পৰা ৰাজ্যখনৰ ৰেড এলাৰ্ট জাৰি কৰি প্ৰচণ্ড বৰষুণৰ সতৰ্কবাণী কৰিছিল সেই অনুসৰি এতিয়া ৰাজ্যখনৰ ঠায়ে ঠায়ে নেৰানেপৰা বৰষুণৰ ফলত ব্যাহত হৈ পৰিছে জনজীৱন অৱশেষত ছিকিমত আবদ্ধ হৈ থকা 1200 পৰ্যটকৰ 64গৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে সোমবাৰে খৰস্ৰোতা তিষ্টা নৈৰ ওপৰত থকা ভগ্ন দলংখন মেৰামতি কৰাৰ পিছতে যোগাযোগ ব্যৱস্থা কিছু উন্নত হৈছে চুংথাং আৰু মংগনৰ মাজত পথ সংযোগ স্থাপন হৈছে ছিকিমত হেলিকপ্টাৰেৰে উদ্ধাৰ অভিযান ব্যৰ্থ হোৱাৰ পিছতে পথেৰেই পৰ্যটকসকলক উদ্ধাৰ কৰে প্ৰশাসনে দ্ৰুত গতিত চলি আছে উদ্ধাৰ অভিযান প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ অভিযানত কিছু ব্যাঘাত জন্মিছে যদিও তিষ্টা নৈৰ দলঙেৰে অব্যাহত আছে পৰ্যটকক উদ্ধাৰ অভিযান ছিকিমত SDRF NDRF আৰু সেনাৰ উদ্ধাৰকাৰী দলে নিৰন্তৰ কাম কৰি আছে পৰ্যটকসকলক উদ্ধাৰৰ বাবে উদ্ধাৰ অভিযানত সহযোগ কৰিছে বৰ্ডাৰ ৰুটছ অৰ্গেনাইজেশ্যনেও 12 আৰু 13 জুনত হোৱা ধাৰাষাৰ বৰষুণৰ পিছতে ছিকিমত ভয়ংকৰ ভূমিস্খলন আৰু বানে প্ৰলয়ৰ সৃষ্টি কৰিছে
সিকিমৰ একাধিক পথ তিস্তা নৈৰ পানীৰ ঢলে উটুৱাই দিছিল ভূমিস্খলনতো বহুকেইটা পথ আবদ্ধ হৈ পৰিছিল আটাইতকৈ বেছিকৈ ক্ষতিগ্ৰস্ত হৈছিল সিকিমৰ মংগন জিলা বেছিভাগ অঞ্চলত বহিবিশ্বৰ সৈতে সংযোগ প্ৰায় বিচ্ছিন্ন হৈ পৰিছিল ফলত লাংচুং চহৰত আবদ্ধ হৈ পৰিছিল প্ৰায় 1200 পৰ্যটক ইয়াৰ ভিতৰত আছিল 15 গৰাকী বিদেশী পৰ্যটক 11 জুনত সংঘটিত ডিফুৰ কুকুৰী টিচপিৰ হত্যাকাণ্ডৰ নতুন পাক পিতৃৰ পৰকীয়া প্ৰেমৰ বাবেই পুত্ৰ হত্যা কৰিছিল কুকুৰী টিচপিক আৰু সেই তদন্তত পোহৰলৈ আহিছে সঞ্চালকৰ তথ্য মুকৰাং টেৰাং নামৰ যুৱকজনৰ পিতৃ হৰসিং টেৰাঙৰে প্ৰেমৰ সম্পৰ্ক আছিল কুকুৰী টিচপিৰ প্ৰায় 3 বছৰ ধৰি প্ৰেমৰ সম্পৰ্ক ৰক্ষা কৰি আহিছিল মুকৰাং টেৰাঙৰ পিতৃয়ে মুকৰাঙৰ স্বীকাৰোক্তি অনুসৰি কুকুৰী টিচপিক ঘৰ নিৰ্মাণ কৰি দিছিল মুকৰাঙৰ পিতৃ হৰসিং টেৰাঙে কুকুৰী আৰু হৰসিঙৰ প্ৰেমৰ কথা জানিছিল কুকুৰীৰ ভগ্নীয়ে দেউতাকৰ অবৈধ প্ৰেম সহ্য হোৱা নাছিল মুকৰাঙৰ যাৰ পৰিণতিত হত্যা কৰিছিল কুকুৰী টিচপি কুকুৰী টিচপিৰ হত্যাত মুকৰাঙক সহযোগ কৰিছিল ৰাংচিনা ৰংপি প্ৰবীণ ৰংপি নামৰ লোকে হত্যাকাণ্ডত সহযোগ কৰা প্ৰবীণ ৰংপি আছিল প্ৰাক্তন বিদ্ৰোহী সংগঠন কে পি এল টি আৰ সদস্য ডিমাপুৰৰ পৰা 50,000 টকাত অনা হৈছিল এটা 7.65 পিষ্টল সেই পিষ্টলেৰে হত্যা কৰা হৈছিল কুকুৰী টিচপি হত্যাকাণ্ডৰ দিনা মুকৰাং টেৰাঙৰ বন্ধুৰ সৈতে চাৰিওজনে বাহৰ পাতিছিল ডিফুৰ কামাখ্যা হোটেলৰ কোঠাত কুকুৰী টিচপিক হত্যাৰ পিছত মাটি পুঙৰ দলদলি ধনশিৰি পথত 7.65 পিষ্টলটো কলপাতেৰে মেৰিয়াই লুকুৱাই থৈছিল 11 জুনৰ নিশা হত্যাৰ পিছতে পলাতক আছিল কুকুৰীৰ পাঁচজনীয়া হত্যাকাৰী দল তদন্তৰ মাজতে আৰক্ষীয়ে 14 জনক আটক কৰিছিল মুকৰাং আৰু ৰাংচিনা এইটো মাই থান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল ইতিমধ্যে নিৰ্দেশ দিছো এনেদৰে এতিয়া ৰাজ্যৰ শক্তি খণ্ডক আগুৱাই নিয়াৰ লক্ষ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইমানেই নহয় বিগত বৰ্ষত চৰকাৰখনে শক্তি বিভাগৰ পৰা 60 কোটি টকা লাভ কৰিবলৈ সক্ষম হৈছে তেনে সময়ত আগন্তুক দিনত নীতিৰ বিৰুদ্ধে কাম কাজসমূহৰ বিৰুদ্ধে অভিযান চলাই বিভাগে বিদ্যুৎ মাচুল হ্ৰাস কৰিব পাৰি নেকি তাৰ লক্ষ্য লোৱাৰ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেমেৰাত অঞ্জনৰ সহযোগত বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হৈ যোৱা লোকসভাৰ নিৰ্বাচনত কোনে কিমান ভোট আনিলে কোন কিমান সফল কোন কিমান ব্যৰ্থ হ'ল 22 জুনত হিচাপ ল'ব মুখ্যমন্ত্ৰী ইয়াৰ বাবে সাজু কৰি তোলা হৈছে ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয় বাজপেয়ী ভৱন লগতে সাজু হৈছে মিত্ৰজোঁটৰ প্ৰতিগৰাকী বিধায়ক কিয়নো প্ৰতিগৰাকী মিত্ৰজোঁটৰ বিধায়কে দিব লাগিব হিচাপ এই হিচাপত এতিয়া শাসকীয় মিত্ৰজোঁটৰ প্ৰতিগৰাকী বিধায়ক ব্যস্ত ব্যস্ত জিলা সভাপতি প্ৰভাৰীসকল বুথ পৰ্যায়ৰ পৰা লোকসভা নিৰ্বাচনত ভোট লাভৰ তথ্য দিব লাগিব মুখ্যমন্ত্ৰী শনিবাৰে হৈ যোৱা এক ভিডিঅ' কনফাৰেন্সত এই বিষয়ত তথ্য লৈ 22 জুনৰ বৈঠকৰ বাবে সাজু হ'বলৈ জিলা সভাপতি প্ৰভাৰী আৰু সহপ্ৰভাৰীসকলক মুখ্যমন্ত্ৰীয়ে কৰিলে আহ্বান বাজপেয়ী ভৱনৰ খবৰ মতে 22 জুনত 3খন বৈঠক হ'ব প্ৰথমখন বৈঠক পুৱা 9 বজাৰ পৰা 11 বজালৈ হ'ব দ্বিতীয়খন বৈঠক হ'ব 11 বজাৰ পৰা 2 বজালৈ আৰু তৃতীয়খন বৈঠক আৰম্ভ হ'ব 2 বজাৰ পৰা বিজেপিৰ শীৰ্ষ সূত্ৰ সদৰি কৰা অনুসৰি প্ৰথম দুখনত শাসকীয় বিজেপিয়ে লোকসভা নিৰ্বাচনত বিধানসভা সমষ্টিৰ ভিত্তিত কিমান ভোট পালে সেই বিষয়ে তথ্য ভিত্তিত পৰ্যালোচনা কৰিব মুখ্যমন্ত্ৰী তৃতীয়খন বৈঠকত বিজেপিৰ লগতে মিত্ৰ দল এ জে পি আৰু ইউ পি পি এলৰ সভাপতি বিধায়ক মন্ত্ৰী আৰু সাংসদ সকলো উপস্থিত থাকিব লাগিব এই বৈঠকত মুখ্যমন্ত্ৰীয়ে বিধানসভা সমষ্টি ভিত্তিক পৰ্যালোচনা কৰাৰ লগতে আগন্তুক পঞ্চায়ত নিৰ্বাচন আৰু উপ নিৰ্বাচনক লৈ আলোচনা কৰিব মুঠতে 22 জুনৰ দিনটো বাজপেয়ী ভৱন হৈ উঠিব হিচাপ নিকাচৰ ভৱন য'ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সভাপতি ভৱেশ কলিতাৰ উপস্থিতি ল'ব হিচাপ বিজু কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হৈ যোৱা লোকসভাৰ নিৰ্বাচনত কোনে কিমান ভোট আনিলে কোন কিমান সফল কোন কিমান ব্যৰ্থ হ'ল 22 জুনত হিচাপ ল'ব মুখ্যমন্ত্ৰী ইয়াৰ বাবে সাজু কৰি তোলা হৈছে ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয় বাজপেয়ী ভৱন
লগতে সাজু হৈছে মিত্ৰজোঁটৰ প্ৰতিগৰাকী বিধায়ক। কিয়নো প্ৰতিগৰাকী মিত্ৰজোঁটৰ বিধায়কে দিব লাগিব হিচাপ। এই হিচাপত এতিয়া শাসকীয় মিত্ৰজোঁটৰ প্ৰতিগৰাকী বিধায়ক ব্যস্ত। ব্যস্ত জিলা সভাপতি প্ৰভাৰীসকল বুথ পৰ্যায়ৰ পৰা লোকসভা নিৰ্বাচনত ভোট লাভৰ তথ্য দিব লাগিব মুখ্যমন্ত্ৰী। শনিবাৰে হৈ যোৱা এক ভিডিঅ' কনফাৰেন্সত এই বিষয়ত তথ্য লৈ 22 জুনৰ বৈঠকৰ বাবে সাজু হ'বলৈ জিলা সভাপতি, প্ৰভাৰী আৰু সহপ্ৰভাৰীসকলক মুখ্যমন্ত্ৰীয়ে কৰিলে আহ্বান। বাজপেয়ী ভৱনৰ খবৰ মতে 22 জুনত 3খন বৈঠক হ'ব। প্ৰথমখন বৈঠক পুৱা 9 বজাৰ পৰা 11 বজালৈ হ'ব, দ্বিতীয়খন বৈঠক হ'ব 11 বজাৰ পৰা 2 বজালৈ আৰু তৃতীয়খন বৈঠক আৰম্ভ হ'ব 2 বজাৰ পৰা। বিজেপিৰ শীৰ্ষ সূত্ৰ সদৰি কৰা অনুসৰি প্ৰথম দুখনত শাসকীয় বিজেপিয়ে লোকসভা নিৰ্বাচনত বিধানসভা সমষ্টিৰ ভিত্তিত কিমান ভোট পালে সেই বিষয়ে তথ্যভিত্তিত পৰ্যালোচনা কৰিব মুখ্যমন্ত্ৰী। তৃতীয়খন বৈঠকত বিজেপিৰ লগতে মিত্ৰ দল এজিপি আৰু ইউ পি পি এলৰ সভাপতি, বিধায়ক, মন্ত্ৰী আৰু সাংসদ সকলো উপস্থিত থাকিব লাগিব। এই বৈঠকত মুখ্যমন্ত্ৰীয়ে বিধানসভা সমষ্টি ভিত্তিত পৰ্যালোচনা কৰাৰ লগতে আগন্তুক পঞ্চায়ত নিৰ্বাচন আৰু উপ নিৰ্বাচনক লৈ আলোচনা কৰিব। মুঠতে 22 জুনৰ দিনটো বাজপেয়ী ভৱন হৈ উঠিব হিচাপ নিকাচৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। তিনিচুকীয়াৰ ছাত্ৰ ফাইজান আহমেদৰ মৃত্যুক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্ৰ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীলৈ। চিঠিৰ প্ৰথমতেই মমতা বেনাৰ্জী সম্বোধন কৰিলে আদৰণীয় দিদি বুলি। শেহতীয়াকৈ আই আই টি খড়গপুৰৰ হোষ্টেলত মৃত্যু হোৱা তিনিচুকীয়াৰ ফাইজান আহমেদৰ মৃত্যুৰ ফৰেন্সিক ৰিপৰ্টে তোলপাৰ লগাইছে সমগ্ৰ দেশ। মেধাৱী ছাত্ৰ ফাইজানক পৰিকল্পিতভাৱে গুলীয়াই আৰু ডিঙিত আঘাত কৰি হত্যা কৰা হৈছিল। এই সম্পৰ্কত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চি বি আই তদন্তৰ দাবী জনাইছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী। মেধাৱী ছাত্ৰজনৰ হত্যাকাণ্ডত জড়িত দোষী কঠোৰ শাস্তিৰ পোষকতা কৰি চি বি আইৰ দ্বাৰা স্বচ্ছ আৰু নিকা তদন্তৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পত্ৰযোগে অনুৰোধ জনাইছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 17 জুনত প্ৰেৰণ কৰিছে এইখন পত্ৰ। শেহতীয়াকৈ তিনিচুকীয়া মেধাৱী ছাত্ৰ ফাইজান আহমেদৰ মৃত্যুৰ ৰহস্য ফাদিল হৈছে। আত্মহত্যা নহয়, নিৰ্মমভাৱে হত্যা কৰা হৈছিল মেধাৱী ছাত্ৰ ফাইজান আহমেদক। দ্বিতীয়বাৰৰ মৰণোত্তৰ পৰীক্ষাত পোহৰলৈ আহিছে ফাইজানক হত্যা কৰাৰ কথা। ফাইজান নামৰ ছাত্ৰজনৰ মূৰত চোকা অস্ত্ৰ আঘাত থকাৰ লগতে ডিঙিৰ অংশত চুৰিৰে আঘাত কৰিছিল চাঞ্চল্যকৰ খবৰটো যে পিছফালৰ পৰা ডিঙিত গুলীচালনা কৰা হৈছিল ফাইজানক। 2022 চনৰ 14 অক্টোবৰত হোষ্টেলৰ কোঠাত উদ্ধাৰ হৈছিল তিনিচুকীয়াৰ ফাইজান আহমেদৰ মৃতদেহ। আই আই টি খড়গপুৰৰ মেকানিকেল ইঞ্জিনিয়াৰিঙৰ তৃতীয় বৰ্ষৰ ছাত্ৰ আছিল ফাইজান আহমেদ। অৰ্ধগলিত মৃতদেহ উদ্ধাৰ হৈছিল ফাইজান আহমেদৰ। পৰৱৰ্তী সময়ত ফাইজানৰ পৰিয়ালৰ আবেদনৰ ভিত্তিত কলকাতা উচ্চ ন্যায়ালয়ে পুনৰ মৰণোত্তৰ পৰীক্ষাৰ নিৰ্দেশ দিছিল। তাৰপিছতে কবৰ খান্দিয়ে মৃতদেহ উলিয়াই পুনৰবাৰ ফৰেন্সিকৰ দলে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিছিল ফাইজানৰ। আই আই টিৰ কে জি পি কেম্পাছৰ ভিতৰত থকা হোষ্টেলত হত্যাৰ বলি হৈছিল ফাইজান আহমেদ। প্ৰথম অৱস্থাত ফাইজানৰ মৃত্যুক আত্মহত্যা কৰা বুলি দাবী কৰিছিল হোষ্টেল কৰ্তৃপক্ষই, কিন্তু পৰিয়ালৰ লোকে মানি লোৱা নাছিল এই দাবী। আনকি খড়গপুৰ আৰক্ষীয়ে আত্মহত্যাৰ ঘটনা বুলিয়েই দাবী কৰিছিল। দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ফৰেন্সিক বিশেষজ্ঞ ডক্টৰ অজয় গুপ্তাই দাখিল কৰাৰ পিছতে পোহৰলৈ আহিছে সমগ্ৰ ঘটনা। দ্বিতীয়বাৰৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত উল্লেখ আছে কেনেকৈ হত্যা কৰা হৈছিল তিনিচুকীয়াৰ ফাইজান আহমেদক। মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত উল্লেখ কৰা অনুসৰি ফাইজানক পিছফালৰ পৰা পইণ্ট ব্লেংক ৰেঞ্জত গুলীচালনা কৰা হৈছিল ডিঙিত। আদালতে ফাইজান আহমেদৰ শৰীৰৰ ডিঙিৰ বাহিৰৰ সোঁফালৰ ওপৰৰ অংশৰ ভিডিঅ' আৰু ষ্টীল ফটো জমা দিবলৈ নিৰ্দেশ দিয়ে। কলকাতা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ সলনি হৈছে বৰ্তমান গোচৰটোৰ ন্যায়াধীশ অমৃতা সিনহাৰ আদালতত শুনানি হ'ব। এই প্ৰতিবেদনৰ পিছতে আই আই টি খড়গপুৰ কৰ্তৃপক্ষ আৰু এছ আই টিয়ে উত্তৰ দিব লাগিব বুলি মন্তব্য কৰিছে মন্ত্ৰীয়ে। লক্ষণীয়ভাৱে এছ আই টি আৰু আৰক্ষীৰ ভাষ্যৰ ওলোটা ফলাফল ওলোৱাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আই আই টি খড়গপুৰত এইবাৰ এগৰাকী ছাত্ৰীৰ ৰহস্যজনক মৃত্যু। তৃতীয় বৰ্ষৰ এগৰাকী মেধাৱী ছাত্ৰীৰ মৃতদেহ উদ্ধাৰ হয় আই আই টি খড়গপুৰৰ চৌহদত। উদ্ধাৰ হোৱা দেৱিকা পিল্লাই নামৰ জৈৱ বিজ্ঞান আৰু জৈৱ প্ৰযুক্তিবিদ্যা বিভাগৰ ছাত্ৰীগৰাকীৰ ঘৰ কেৰালাত। ছাত্ৰীগৰাকীয়ে আত্মহত্যা কৰা বুলি প্ৰকাশ কৰিছে আই আই টি খড়গপুৰ কৰ্তৃপক্ষই। সোমবাৰে হোষ্টেলৰ চৌহদতে উদ্ধাৰ হৈছিল দীপিকা পিল্লাই নামৰ ছাত্ৰীগৰাকীৰ মৃতদেহ। আই আই টি খড়গপুৰ চৌহদৰ সৰোজিনী নাইডু ইন্দিৰা গান্ধী হোষ্টেলৰ সমাজসেৱা আৰু সাংস্কৃতিক বিভাগৰ সম্পাদিকা আছিল। অত্যন্ত মেধাৱী ছাত্ৰীগৰাকীৰ ৰহস্যজনক মৃত্যুৰ ঘটনা সহজভাৱে ল'ব পৰা নাই পৰিয়ালৰ লোকে। ঢকুৱাখানা কাণ্ডৰ ন ন তথ্য পোহৰলৈ আহিছে। যদিহে মুণ্ডহীৰ মৃতদেহ জাহাংগীৰ হুছেইনৰ হয় তেন্তে প্ৰথমে জেৰাৰ সন্মুখীন হ'ব সুনীল গগৈৰ পত্নী। সম্প্ৰতি সুনীল গগৈৰ অৱস্থিতিক লৈ সৃষ্টি হৈছে বহু প্ৰশ্নৰ। ইতিমধ্যে হায়দৰাবাদৰ পৰা ডি এন এ ৰিপৰ্ট অসম আৰক্ষীৰ হাতত পৰিছে। অৱশ্যে এতিয়াও নিশ্চিত হোৱা নাই ঢকুৱাখানাত উদ্ধাৰ হোৱা মৃতদেহটো প্ৰকৃততে কাৰ আছিল। বিজেপি নেতা সুনীল গগৈ নে ধুবুৰীৰ জাহাংগীৰ হুছেইনৰ মৃতদেহ, সেয়া ডি এন এ পৰীক্ষাৰ ৰিপৰ্টৰ পিছতহে উদ্ধাৰ হ'ব।
দুদিন পূৰ্বে নিৰ্দেশ হৈছিল সুনীল গগৈৰ ওচৰত কাম কৰিবলৈ যোৱা ৰাজমিস্ত্ৰী ধুবুৰীৰ জাহাঙ্গীৰ হুছেইন। ৰহস্যজনকভাৱে দুয়োজনেৰে আজি পৰ্যন্ত সন্ধান নাই যদিও সুনীল গগৈৰ ঘৰৰ কিছু নিলগত এখন চুমনিত উদ্ধাৰ হৈছে এটা অৰ্ধগলিত মৃতদেহ। ঢকুৱাখানা হত্যাকাণ্ডটো ইমানেই পৰিকল্পিত আছিল যে মৃতদেহটোৰ কাৰ তাক যাতে নিৰূপণ কৰিব নোৱাৰি তাৰ বাবে হাত দুখন জ্বলাই দিয়া হৈছিল আৰু মূৰটো কাটি লৈ গৈছিল। কিন্তু মূৰটো নহ'লেও হাতৰ থাম ইম্প্ৰেশ্যনৰ জৰিয়তেও চিনাক্ত কৰিব পৰা যায় মৃত ব্যক্তিজনৰ পৰিচয়। এটা বেল্টৰ টুকুৰাই অধিক ৰহস্যঘন কৰি তুলিছে ঢকুৱাখানা সাপতীয়াৰ নৃশংস হত্যাকাণ্ডক। বিভিন্ন সামাজিক সংগঠনে আয়োজন কৰা সুনীল গগৈৰ ৰাজহুৱা আদ্য শ্ৰাদ্ধ পৰ্যন্ত বাতিল কৰিবলৈ বাধ্য হৈছে ৰাইজ। ডিগবৈ বৰজান শিৱ মন্দিৰৰ সমীপত উদ্ধাৰক মৃতদেহ পানীত পৰি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো। মৃতদেহটো বালিজান খ্ৰীষ্টান গাঁৱৰ নিবাসী মটক মাৰ্চেল লম্ডু বুলি চিনাক্ত। খানাপাৰ ৰণসেতুৰ তলত ড্ৰাগছৰ বিৰুদ্ধে চলিল বৈশিষ্ট্য আৰক্ষীৰ অভিযান। সোমবাৰে নিশা চলোৱা অভিযানত মিৰু পেগু নামৰ এজন ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা 36টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ। সোণাৰীৰ ৰিনুৱাল ফাউণ্ডেশ্যন নিচামুক্তি কেন্দ্ৰত এজন যুৱকৰ মৃত্যু। দেৱজিৎ নন্দী নামৰ যুৱকজনৰ ৰহস্যজনক মৃত্যু। বিগত ছমাহে নিচামুক্তি কেন্দ্ৰটোত আছিল যুৱকজন। সোণাৰী টঙীয়া গাঁৱত কণমানি পুত্ৰক হত্যা কৰিলে পাষাণ পিতৃয়ে মাতৃৰ কোলাতে দাৰে ঘপিয়ালে পুত্ৰক। তিনিচুকীয়াত এখন ৰখাই থোৱা বাহনত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ। তিনিচুকীয়াৰ মিছনপাৰা ৰামকৃষ্ণ সেৱা সমিতিৰ সন্মুখত উদ্ধাৰ কৰা হৈছে মৃতদেহটো। অৱশেষত উদ্ধাৰ হ'ল কিশোৰ ৰৌচন বসুমতাৰীৰ মৃতদেহ। সোমবাৰে কাৰ্বি আংলঙৰ মাঞ্জাৰ খিলনি বনভোজস্থলীৰ লংনিত নদীৰ প্ৰবল সোঁতত সন্ধানহীন হৈছিল কিশোৰগৰাকী। তিনিচুকীয়াৰ পেঙেৰীৰ টেকেৰীত হস্তনিৰ্মিত বন্দুকসহ দুই ডকাইতক আটক। মহ ক্ৰয় কৰিবলৈ অহা তিনি ব্যক্তিৰ পৰা ডকাইতৰ দলটোৱে হস্তনিৰ্মিত বন্দুক আৰু চোকা অস্ত্ৰ দেখুৱাই লুটি নিছে নগদ 170,000 টকা। বিস্ফোৰক সেইজালৰ পৰা চোৰৰ পৰা বৃহৎ পৰিমাণৰ চুৰি সামগ্ৰী উদ্ধাৰ। হেঙেৰাবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰা চোৰকেইটাই গুৰেশ্বৰৰ হিমাংশু বৰ্মন আৰু সচলৰ ৰূপম ৰাভা। নগাঁও চঞ্চলগড় ঘটনা। দলঙৰ পৰা কলং নৈত জাপ দিলে এজন যুৱক। ASTC দলঙৰ পৰা জাপ দিলে যুৱকজনে। মঙলবাৰে কলং নৈতে উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ। আইন মহাবিদ্যালয়ৰ সমীপত উদ্ধাৰ কৰা হৈছে মৃতদেহটো। সদ্যনিৰ্মিত লখৰা উৰণ সেতুত বৃহৎ ফাট। নিৰ্মাণৰ ছমাহ নহওঁতে লখৰা উৰণ সেতুৰ ডিভাইডাৰ খহি পৰাৰ লগতে বিটুমিনৰ পিঠ চকলা চকলে উঠি গৈছে। মহানগৰীৰ পুনৰ ফুটিল পানীৰ পাইপ। এইবাৰ গণেশগুৰিত ফুটিল পানীৰ পাইপ। মহানগৰীৰ সঘনে ফুটিবলৈ ধৰিছে পানীৰ পাইপ। চামগুৰিৰ শিশু খাদ্যত বিষক্ৰিয়া। চৰকাৰে যোগান ধৰা পুষ্টিকৰ খাদ্য খাই অসুস্থ হৈ পৰিছে শিশু গৰ্ভৱতী মহিলাসহ 15 জন কৈলো। পশ্চিমবংগৰ ৰঙাপানী ষ্টেচনৰ সমীপত সোমবাৰে দুৰ্ঘটনা সংঘটিত স্থানত এতিয়া দিনে নিশাই ৰেলপথ মেৰামতি বা পুনৰ নিৰ্মাণ কাৰ্য চলি আছে। ৰেল দুৰ্ঘটনাৰ বাবে কেইবাখনো ৰেলৰ চলাচল বাতিল আৰু পথ তথা সময়ৰ সালসলনি ঘটোৱা হৈছে। সেই অনুসৰি মঙলবাৰে 5খন ৰেলৰ চলাচল বাতিল কৰা হৈছে। একেদৰে উজনি আৰু নামনিমা নিউ জলপাইগুৰি হাওৰা শতাব্দী এক্সপ্ৰেছ তথা হাওৰা নিউ জলপাইগুৰি শতাব্দী এক্সপ্ৰেছ বাতিল কৰা হৈছে। আনহাতে নিউ জলপাইগুৰি নিউ দিল্লী ছুপাৰফাষ্ট এক্সপ্ৰেছৰ সময় সলনি কৰা হৈছে। নতুন সময় অনুসৰি 12 বজাত নিউ জলপাইগুৰিৰ পৰা যাত্ৰা কৰিব এক্সপ্ৰেছখনে। তিনিদিনৰ পিছতে নীলাচলৰ বুকুত আৰম্ভ হ'ব মহা অম্বুবাচী মেলা। অম্বুবাচী মেলাৰ বাবে সাজু হৈছে জিলা প্ৰশাসন মন্দিৰ কৰ্তৃপক্ষ। অম্বুবাচী উপলক্ষে নীলাচলৰ সমান্তৰালকৈ সন্ধ্যাচলৰ বুকু উদ্ভাসিত হ'ব আলোকসজ্জাৰে। ভক্তক আদৰিবলৈ সাজু মন্দিৰ কৰ্তৃপক্ষ। শিৱসাগৰ ৰুদ্ৰসাগৰৰ আঠাই সাগৰ বৰ নামঘৰ সমীপত এটা সোণৰ মূৰ্তি উদ্ধাৰ। 7.5 ইঞ্চিৰ সোণৰ কৃষ্ণৰ মূৰ্তিটো গামোচাৰে মেৰিয়াই এখন চিঠি আৰু 4 যোৰা তামোল পাণেৰে এজন অচিনাক্ত লোকে এৰি থৈ যায়। বোকাময় পথে জলাকোলা খুৱাইছে তামোলপুৰৰ গুৰেশ্বৰৰ শিঙিমাৰী বাসীক। ৰাইজে বোকাময় পথটো নিৰ্মাণৰ দাবীত ভূঁই ৰুই সাব্যস্ত কৰিলে প্ৰতিবাদ। উত্তৰ গুৱাহাটীৰ ছাত্ৰ ছাত্ৰীৰ বাবে সুখবৰ। 50% হ্ৰাস কৰা হৈছে গুৱাহাটী সংযোগী ৰোপ ৱেৰ ভাড়া। GMDA কৰ্তৃপক্ষই ঘোষণা কৰিছে। নিৰ্মাণৰ এবছৰ পিছতে ভাঙিল জল জীৱন মিছনৰ অধীনত নিৰ্মিত কৰিমগঞ্জ ৰামকৃষ্ণনগৰৰ খনবিল পানী যোগান আঁচনিটো। পশ্চিম আৰু পূব কামৰূপ বন সংমণ্ডলৰ ৰঙামাটি মিৰ্জাকে ধৰি বহুকেইখন ঠাইত বন্যহস্তে চলাইছে উপদ্ৰৱ। বন্যহস্তৰ উপদ্ৰৱত উত্তিষ্ঠ ৰঙামাটিবাসীয়ে এইবাৰ বন বিভাগৰ বিৰুদ্ধে সাব্যস্ত কৰিলে প্ৰতিবাদ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সামাজিক মাধ্যমৰ পোষ্টত স্থান লাভ কৰা খলিয়াবৰ হেমপ্ৰভা বিশ্বাসৰ চাহ দোকানত উপস্থিত হ'ল মন্ত্ৰী কেশৱ মহন্ত। কাজিৰঙা ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে পৰি থকা প্লাষ্টিকৰ বটল বুটলি প্লাষ্টিক মুক্ত কৰিছে দুই যুৱকে। জীৱিকাৰ স্বাৰ্থত কাজিৰঙাৰ ৰাজপথৰ দাঁতিৰ পৰা দুই যুৱকে বুটলিছে প্লাষ্টিক আৰু কাঁচৰ বটল। এৰী পলু পালনেৰে স্বাৱলম্বী টিংখাঙৰ লংবৈ পথাৰ গাঁৱৰ উদ্যমী মহিলা দিব্য কোঁৱৰ। এৰী পলু পালন কৰি যথেষ্ট উপাৰ্জন কৰাৰ লগতে পৰিয়ালটো পোহপালিবলৈ সক্ষম হৈছে মহিলাগৰাকী। শোণিতপুৰৰ বৰচলাৰ তুৰিপাম গাঁৱৰ একাংশ মহিলাই ঘৰতে আচাৰ চাবোন প্ৰস্তুত কৰি দেখুৱাইছে স্বাৱলম্বিতাৰ নিদৰ্শন। জামুগুৰিহাটৰ বালিজুৰিত উত্তৰ নাগসংঘৰ আঞ্চলিক গোৰ্খা ছাত্ৰ সন্থাৰ উদ্যোগত কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জ্ঞাপন কৰা হয়।
বাক্সার নিকাশীত কৃতি ছাত্র ছাত্রী সম্বর্ধনা জানায় গোর্খা সম্মিলনে অভিনন্দন অনুষ্ঠানত হাইস্কুল শিক্ষান্ত পরীক্ষা আর উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষার শিক্ষার্থীর উত্তীর্ণ 210গৰাকী কৃতি ছাত্র ছাত্রী সম্বর্ধনা জানানো হয়। কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের দক্ষিণ দিশর কার্বি পাহাড় তামোল খেতির পয়োভর। কাজিরঙ্গার দাঁতি কাষরিয়া কার্বি জনগোষ্ঠীয় গাঁওসমূহের বাসিন্দাসকলে পর্যটন ব্যবসায়ক আঁকুৱালি লোবলে আরম্ভ করার সময়সোৱাতে তামোলের খেতিরে মোকলাইছে স্বাবলম্বন। গুৱাহাটী ছোৱালী ফুটবলৰ প্ৰসাৰৰ বাবে আয়োজন কৰা হৈছে ৰেইনবো কাপ ফুটবল টুৰ্ণামেণ্ট। মুম্বাইত অনুষ্ঠিত হোৱা ৰেইনবো কাপ ফুটবল টুৰ্ণামেণ্টত উদ্বোধন কৰিছে ডিএছপি নয়নমণি শইকীয়া আৰু অসম মহিলা ফুটবলৰ প্ৰশিক্ষক মঞ্জু চলিহাই। এইবাৰ ভাগ্যোদয় হ'ব পাৰে অসম ক্ৰিকেটৰ ৰিয়ান পৰাগৰ জিম্বাবৱে ভ্ৰমণত টীম ইণ্ডিয়াত অন্তৰ্ভুক্ত হ'ব পাৰে ৰিয়ান পৰাগ। আজিৰ দুটা সংবাদ, নমস্কাৰ।